Hey guys, সকলোকে নমস্কার আৰু পুনৰ এটা নতুন ভিডিঅলৈ সকলোকে স্বাগতম জনাইছো এইখিনিতে মহিলাসকলৰ কাৰণে এটা কোৱেশ্চন যে আপোনালোকে বাৰু আপোনালোকৰ বিকিনি হেয়াৰ ৰিমুভ কৰিবৰ কাৰণে আপোনালোকে ৰেজৰ ব্যৱহাৰ কৰে নেকি কাৰণ এইটো প্ৰসেস সকলোতকৈ ইজি হয় আৰু লগতে পেইনলেছ হয় কথাটো হয় বাৰু কিন্তু ৰেজৰ ব্যৱহাৰ কৰা কেইদিনমানৰ পিছত মানে লাহে লাহে কিছুমান সৰু সৰু বাম্পছ দেখিবলৈ পোৱা যায় যিটো বহুত বেছি ইৰিটেটিং হয় আৰু লগতে পেইনফুলো হয় আৰু ই একেবাৰে আনহাইজেনিক হয় যাৰ কাৰণে আমি বহুত বেছি আনকমফৰ্টেবল ফিল কৰোঁ আমাৰ যদি মুখত কেতিয়াবা পিম্পলছ ওলায় বা বেলেগ বেলেগ ধৰণৰ যদি প্ৰব্লেম মানে দেখা দিয়ে যদি ফেচত তেতিয়া আমাৰ কেনেকুৱা লাগে চ' বহুত বেছি ইৰিটেটিং লাগে আৰু আনকমফৰ্টেবল লাগে চ' এতিয়া কথা হ'ল বিকিনি হেয়াৰৰ কথা সেই আচলতে আমাৰ সকলোতকৈ সেই পাৰ্টটো হৈছে এটা বহুত বেছি মানে চেনচিটিভ পাৰ্ট এই পাৰ্টটো আমাৰ একেবাৰে চেনচিটিভ পাৰ্ট চ' সেইটো কাৰণে আচলতে বহুত বেছি অশান্তি হয় মানে অশান্তিদায়ক হয় আৰু লগতে বহুত বেছি ইৰিটেটিং হয় সেইটো কথা আপোনালোকে বুজিব পাৰিছে মই জানিছোঁ যে বহুত ছোৱালীৰে এই প্ৰব্লেমটো দেখা দিছে বা এই প্ৰব্লেমটো হয় কিন্তু আচলতে সেই আমাৰ সেই পাৰ্টটোৱে হ'ল এটা ইণ্টিমেট পাৰ্ট গতিকে যিটোৰ বিষয়ে আমি অপেনলি কথা পাতিবলৈ অপেনলি শ্বেয়াৰ কৰিবলৈ যিকোনো কথা এই বিষয়টোৰ ওপৰত ৰিলেটেড চ' বহুত বেছি মানে বহুতে আচলতে লাজ কৰে ভয় কৰে মানে হেজিটেট ফিল কৰে আচলতে আৰু এইখিনিতে মই মোৰ নিজৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা আপোনালোকক এইটো কৈছোঁ যে ময়ো এটা সময়ত ৰেজৰ ব্যৱহাৰ কৰিছিলোঁ মোৰ বিকিনি হেয়াৰ ৰিমুভ কৰিবৰ কাৰণে কিন্তু মই সেই ৰেজৰ ব্যৱহাৰ কৰাৰ পিছৰ পৰা ইমানেই বেছি মই বহুতখিনি মানে প্ৰব্লেমে মোক দেখা দিলে বহুতখিনি প্ৰব্লেমৰ ফেচ হ'লোঁ আচলতে কিন্তু তেতিয়াৰ পৰা আচলতে মই সেই মানে ৰেজৰ ব্যৱহাৰ কৰিবলৈ একেবাৰে এৰি দিলোঁ চ' এনেকুৱা সময়ত বহুতে এটা ভাল প্ৰডাক্ট ব্যৱহাৰ কৰিবলৈ বিচাৰে বা এনেকুৱা ধৰণৰ ৰেজৰৰ বাহিৰে আৰু কিবা ইজি তেনেকুৱা মানে প্ৰচেছ আছে নেকি ইজি কিছুমান ব্যৱস্থা আছে নেকি যিবোৰ আচলতে সকলোৱে ব্যৱহাৰ কৰিব পাৰে চ' তেনেকুৱা সময়ত ময়ো এটা বস্তু বিচাৰি পালোঁ আৰু যিটো হৈছে এইটো এভাৰটিনৰ বিকিনি হেয়াৰ ৰিমুভেল ক্ৰীম বৰ্তমান মই ব্যৱহাৰ কৰি আছোঁ এই ক্ৰীমটো যিটো স্পেচিয়েলি আমাৰ সেই বিকিনি পাৰ্টছৰ কাৰণে বনোৱা হৈছে আৰু ইয়াৰ বেষ্ট পাৰ্টটো হৈছে যে ইয়াত আপোনালোকে পাব ভিটামিন চি যিটোৱে আমাৰ ইণ্টিমেট স্কিন চেলছ হেলডি ৰখাত বিভিন্ন ধৰণে সহায় কৰে আৰু লগতে ইয়াত চাৰকলো আছে আৰু যিটোৱে ইণ্টিমেট পাৰ্টৰ স্কিনখনক বহুত বেছি ধৰণে ডিটক্স কৰি ৰখাত সহায় কৰিব ইয়াৰ লগতে আছে কজিক এচিড যিটোৱে আমাৰ স্কিনখন লাইটনিং কৰি ৰখাতো সহায় কৰিব আৰু ইয়াকো ব্যৱহাৰ কৰিবৰ কাৰণে একেবাৰে ইজি হয় আৰু লগতে পেইনলেছ হয় আৰু এটা কথা ইয়াক স্পেচিয়েলি বনোৱা হৈছে বিকিনি লাইনৰ কাৰণেও বহুতৰে আচলতে ইণ্টিমেট পাৰ্টসমূহত বিকিনি লাইনছো দেখিবলৈ পোৱা যায় চ' সেই বিকিনি লাইনছবোৰৰ কাৰণেও ইয়াক স্পেচিয়েলি বনোৱা হৈছে এইটো আপোনালোকে কেনেদৰে ব্যৱহাৰ কৰিব তাৰ বিষয়ে মই অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু ইয়াৰ পেকেটিংটো আপোনালোকক দেখাইছোঁ কি কি আছে ইয়াৰ ভিতৰত সেইটো দেখাই লৈছোঁ আপোনালোকক চ' মই এইটো এতিয়া আনবক্সিং কৰিম এইটো প্ৰথমতে এইটো ওলাইছে ক্ৰীমটো চ' নেক্সট আছে ইয়াতে নেক্সট এখন দিছে এখন ৰেডিয়েন্স যিটো মানে আপোনালোকে এইটো আচলতে কেনেদৰে ব্যৱহাৰ কৰিব সকলোখিনি প্ৰচেছ ইয়াত ধুনীয়াকৈ দিয়াই আছে মানে হাউ টু ইউজ হিচাপে আচলতে এইখন দিছে চ' আপোনালোকে ইয়াত চাই পেলাইও ধুনীয়াকৈ এইটো ইউজ কৰিব পাৰে আৰু ইয়াৰ লগত আছে দেখিছে আমি টিছু আচলতে এয়া সৰু সৰু দুটা টিছু দিছে মানে টিছু টাৱেল যিখন আপোনালোকে গম পাইছে কেনেদৰে ইউজ কৰিব মই ক'ম বাৰু চ' নেক্সট আৰু আছে এখন স্পেটুলা যিখনৰ সহায়ত আপোনালোকে ক্ৰীমটো এপ্লাই কৰিব পাৰিব ফাৰ্ষ্ট অফ অল আপোনালোকে স্পেটুলাৰ সহায়ত ক্ৰীম ল'ব ক্ৰীমটো অলপমান লৈ ল'ব কোৱাণ্টিটি আপোনালোকে নিজৰ অনুসৰি ল'ব চ' তাৰপিছত আপোনালোকে আপোনালোকৰ ডিজায়াৰ্ড এৰিয়াত এপ্লাই কৰিব স্পেটুলাৰ সহায়ত যিটো এই ক্ৰীম আছে মানে হেয়াৰ ৰিমুভাৰ যিটো ক্ৰীম আছে সেই ক্ৰীমটো আপোনালোকে এপ্লাই কৰাৰ পিছত প্ৰায় 5 মিনিটমান সময়ৰ কাৰণে ৰাখি দিব এই যিকেইটা টিছু দিছে এই টিছুকেইটা আপোনালোকে এটা বাউল ল'ব আৰু বাউলত অলপমান পানী ল'ব পানীত লোৱাৰ পিছত এই যিটো মানে এনেকৈ কইন টিছু দিছে চ' সেই কইনটো পানীত দি দিব আৰু পানীত দিয়াৰ লগে লগে
এইখন মানে এই টিস্যুটো এটা ফর্ম হব এখন এখন টাওয়েল টিস্যু টাওয়েললে ফর্ম হব আসলে তারপর আপনাদেরকে অ্যাপ্লাই করে থাক ক্রিমটো আর সেই টিস্যুর সহায়ত আপনাদেরকে রিমুভ করব পারি কোনো কথা নহয় আসলে আপনাদেরকে নিজের অনুসরি আপনাদেরকে কিছু সফট কাপড় ব্যবহার করেও আপনাদেরকে ক্রিমটো রিমুভ করব পারে সো একবারে ইজি প্রসেস হয় না রেজর ব্যবহার করাতকেও একবারে এটা ইজি প্রসেস এইটো সো আপনাদেরকে এভারটিন ক্রিম হেয়ার রিমুভার বিকিনি লাইন এইটো আপনাদেরকে একদম ধুনিয়াকে ব্যবহার করব পারে ব্যবহার করবলে কইছো একবারে ইজি আর লগতে একবারে পেইনলেস হয় ইয়ার কোনো ধরনের মানে পেইন হওয়ার কথা আপনাদেরকে চিন্তা করবই না লাগে সো আপনাদেরকে এটা পারচেস করব পারে মই ইয়ার সকলোখিনি ডিটেইলস ডেসক্রিপশনত দি থৈছো সো আজিলে বাই বাই।